Hi guys, কি খবৰ আপোনালোকৰ আশা কৰো সকলে ভালে আছে বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'টো আমি আপোনালোকৰ বাবে এনেকুৱা এটা টপিক লৈ আহিছো যিটো টপিকত হয়তো মই যদি ভিডিঅ' নবনাও তেনেহলে হয়তো মোক মানুহে নকব যে মই টেকনিক্যাল চেনেল এটা চলাই আছো বন্ধু বান্ধৱীসকল আমাৰ হাতত সকলোৰে স্মাৰ্টফোন এটা আছে আৰু এই স্মাৰ্টফোনটো মাজে মাজে হ্যাং মাৰে কিন্তু ইয়াৰ সলিউশন আছে নে নাই সলিউশন বহুত আছে যিবোৰ সলিউশন আজি আপোনালোকক মই শিকাম আপোনালোকে ভিডিঅ'টো হেক কৰি চাব অলপমান দীঘল হ'ব পাৰে কিন্তু হেক কৰি চাব এই গোটেইকেইটা যদি আপোনালোকে টিপস আপোনালোকক যিবিলাক টিপস আজি মই জনাম সেইকেইটা যদি আপোনালোকে ইউজ কৰে তেনেহলে আপোনালোকৰ মোবাইলটো কেতিয়াও হ্যাং নামাৰে সেইটো মই কথা দিছো বা সেইখিনি আপোনালোকক মই গ্যাৰান্টি দিব পাৰো কিন্তু সেইখিনি আপোনালোকে কৰি চাওক নিশ্চয় আপোনালোকে এটা বেটাৰ পাৰফৰম্যান্স পাব আপোনালোকৰ হাতত থকা ফোনটোৰ দ্বাৰা তো বন্ধু বান্ধৱীসকল বলক আজিৰ এই ভিডিঅ'টো আমি আৰম্ভ কৰো মই কিংকৰ চৌধুৰী আৰু আপোনালোকে চাই আছে কেসি ক্ৰিয়েচন তো বন্ধু বান্ধৱীসকল বলক আজিৰ এই ভিডিঅ'টো আমি আৰম্ভ কৰো তো বন্ধু বান্ধৱীসকল আপোনাক মই এটা ফাৰ্স্ট যেটো টিপস আছে সেইটো জনাব বিচাৰিছো সেইটো ফাৰ্স্ট টিপসটো হৈছে আমাৰ মোবাইলত কিছুমান আনৱান্টেড ফাইলছ থাকে মানে আনৱান্টেড মানে ফাইলছ বুলি আপোনালোকক যদি কও সেইবিলাক হৈছে জাবৰুৱা ফাইল যিবিলাক জাবৰুৱা ফাইল মানে কিছুমান আমি এপছ ইউজ কৰি সেইটো আনইনষ্টল কৰি দিও কিন্তু সেই এপছৰ কিছুমান অংশ আমাৰ ৰৈ যায় লগতে কিছুমান আমি ব্ৰাউজাৰ ইউজ কৰো যেবা কিছুমান বস্তু আমি যদি ভিজিট কৰো ওয়েবসাইট ভিজিট কৰো সেইবোৰ ভিজিটৰ যদি আমি অলপ যদি পিকচাৰ এটা ডাউনলোড দিলো সেই ওয়েবসাইটৰ পৰা কিছুমান ফাইল আমাৰ যিবিলাক মোবাইলত জমা হৈ থাকে সেইবিলাক যদি আপোনালোকে যদি ক্লিয়াৰ নকৰে তেনেহলে আপোনালোকৰ মোবাইলটো আপোনাৰ হ্যাং কৰিব পাৰে এইবোৰৰ কাৰণে আপোনালোকে কি কৰিব আপোনালোকৰ মোবাইলত যিবোৰ ক্লিয়াৰ কেটছে আছে সেইটো ক্লিয়াৰ কেটছে কৰি থাকিব সেটিংছত গৈ বা মোবাইলৰ এপছ বিলাকত গৈ আপোনালোকে তাতেও গৈ প্ৰতিটোতে এটা ক্লিয়াৰ কেটছে কৰিব পাৰে বা কিছুমান মোবাইলত সকলো মোবাইলত নাথাকে যে কিছুমান মোবাইলত আমাৰ অল ক্লিয়াৰ কেটছে কৰা এটা অপচন থাকে সেইটো অপচনৰ দ্বাৰা আপোনালোকৰ যিবিলাক জাবৰুৱা বস্তু আছে সেই জাবৰুৱা বস্তুবিলাক মানে জাবৰুৱা ফাইলবিলাক এটা ডিলিট কৰিব পাৰে টিপসটো মই দিব ওলাইছো সেকেন্ড টিপসটো হৈছে আনৱান্টেড এপছ মানে আনৱান্টেড এপছ বুলি এই কাৰণে কৈছো কিছুমান আমি এপ আমি ইউজ কৰো যিবিলাক এপৰ হয়তো কোনো প্ৰয়োজন নাথাকে ধৰক কিছুমান আমি ধৰক ক্লিন মাষ্টাৰ হওক ধৰক কিছুমান ডিউ বিলাক আছে ডিউ বেটাৰি সেভাৰ এনেকুৱা ধৰণৰ এপছ আমি ইউজ কৰো যিবিলাক অৰ্থহীন এপছ মই এই এপছ কেইটাৰ ওপৰত মই কিছু কথা কম পাছত কম এইটো ভিডিঅ'ত নকও কিন্তু কিছুমান আমি এপছ ইউজ কৰো যিবোৰৰ কোনো লাভ নাই আৰু সেইবোৰৰ যদি আমি এপছ ইউজ কৰি থাকো আমাৰ মোবাইলত যাৰ ফলত আমাৰ মোবাইলটো যিবিলাক ষ্টৰেজ থাকে ষ্টৰেজ বিলাক খাই থাকে মানে ষ্টৰেজ বিলাক আৰু আপোনাৰ তেওঁলোকে নিজে অলপ ফুল কৰি থাকে তো তাৰ ফলতো আপোনালোকৰ মোবাইলটো হ্যাং কৰিব পাৰে তাৰপিছত বন্ধু বান্ধৱীসকল আপোনালোকৰ থাৰ্ড টিপসটো মই জনাব বিচাৰিছো থাৰ্ড টিপস হৈছে এনেকুৱা ধৰণৰ যে আমি কিছুমান এপ আমাৰ লগত থাকে কিন্তু আমি ইউজ নকৰো কিছুমান আমি এনেকুৱা এপ কিছুমান ইউজ থাকে ধৰক সেটিংস আপোনালোকৰ যেটো মোবাইলত লৈ অলৰেডি আহিছে যিবোৰ আমি আনইনষ্টল কৰিব নোৱাৰো সেইবিলাক এপছৰ ক্ষেত্ৰত কিছু উপায় আছে সেইবোৰ এপছ যদি আপোনালোকৰ বেকগ্ৰাউণ্ডত ৰানিং হৈছে তেনেহলে তাক ফোৰ্স ষ্টপ কৰি দিয়ক লগতে নাইবা আপোনালোকৰ যদি অলপো ইউজ নহয় বা আপোনালোকৰ যদি কোনো প্ৰয়োজন নাই সেই এপছটো ধৰক আপোনালোকৰ এটা এক্সাম্পল দিও আপোনালোকৰ মোবাইলত আপোনাৰ টুইটাৰ এটা আহিছে সেইটো হৈছে মোবাইলত প্ৰি ইনষ্টল থাকে কিন্তু আমি কেতিয়াবা আনইনষ্টল কৰিব নোৱাৰো কিছুমান মোবাইলত যেতিয়া আপোনালোকে যদি ইউজে নকৰে তেনেহলে তাক আপোনালোকে যে আনইনষ্টল কৰিব নোৱাৰে তেনেহলে আপোনালোকে এপছত যাওক সেটিংছত যাওক তাতে যে এপছত যাওক তাতে গৈ আপোনালোকৰ যেটো এপছ আছে এপছৰ আপোনালোকৰ টুইটাৰটো দেখা পাব হেইটত প্ৰেছ কৰক তাত আপোনালোকে ডিসেবল কৰি থওক যাতে আপোনালোকৰ এই এপছটোৱে আপোনালোকৰ বেকগ্ৰাউণ্ডত ৰানিং হৈ আপোনাৰ RAM বা আপোনালোকৰ প্ৰচেছৰ বিলাক খাই নাথাকে যাতে আপোনালোকৰ মোবাইলটো হ্যাং নামাৰে বন্ধু বান্ধৱীসকল আপোনালোকৰ মাজলৈ 4 নম্বৰ টিপসটো লৈ আহিছো 4 নম্বৰ টিপসটো হৈছে এনেকুৱা ধৰণৰ আপোনালোকৰ মোবাইলত যিবিলাক এপ আছে সেইবিলাক কিছুমান আমি নিজৰ ফোন মেমৰিত আমি ইনষ্টল কৰো বা কিছুমান আমি ডাইৰেক্ট প্লে ষ্টৰৰ পৰা যেতিয়া ইনষ্টল কৰো ডাইৰেক্ট ফোন মেমৰিত আমাৰ ইনষ্টল হয় কিন্তু আমি যদি ডাইৰেক্ট আমাৰ ফোন মেমৰি ইনষ্টল নকৰি তাক যদি আমি SD কাৰ্ডলৈ মুভ কৰো মানে ইনষ্টল হোৱাৰ পাছতো মুভ কৰিব পাৰি বা ইনষ্টল দিওতে SD কাৰ্ডৰ লগে আমি ইনষ্টল দিব পাৰো কিন্তু যদি আপোনালোকে SD কাৰ্ডৰ পৰা মানে SD কাৰ্ডত যদি এপটো যদি থৈ দিয়ে তেনেহলে আপোনালোকৰ RAM কমকৈ খাব আপোনালোকৰ মানে ইন্টাৰনেল মেমৰি আপোনাৰ কমকৈ খাব যাৰ ফলত আপোনালোকৰ মোবাইলটো হ্যাং মাৰাৰ চান্স কম থাকে কিন্তু আপোনালোকে মুভ কেনেকৈ কৰিব তাৰ বাবে এটা উপায় আছে আপোনালোকে এটা কাম কৰক প্লে ষ্টৰত যাওক তাৰ পৰা থাৰ্ড পাৰ্টি এপছ এটা ইনষ্টল দিয়ক মানে থাৰ্ড পাৰ্টি এপছ মানে আপোনালোকক কৈছো যে তাত আপোনালোকে প্লে ষ্টৰত সাৰ্চ কৰক মুভ টু SD কাৰ্ড এপছ এনেকুৱা ধৰণৰ এপছ আপোনালোকে ইনষ্টল কৰি লওক এটা যিকোনো ইনষ্টল কৰি লওক তাৰ পৰা আপোনালোকৰ ৰেটিংছ চাই আপোনালোকে ইনষ্টল কৰিব এই ইনষ্টল কৰি কিনে আপোনালোকৰ যেটো ইন্টাৰনেল মেমৰিত থকা এপছ বিলাক আছে সেইবোৰ আপোনালোকৰ SD কাৰ্ডক লগি মুভ কৰি দিয়ক তাৰপিছত নেক্সট আপোনালোকক মই 5 নম্বৰ টিপসটো ক'ব ওলাইছো যে
আমি যেতিয়া মাল্টিটাস্কিং কৰোঁ, মাল্টিটাস্কিং মানে কি বাৰু? আমি এতিয়া ধৰক মই এক্সাম্পল দিওঁ আপোনালোকক, আমি কি কৰোঁ, ফেচবুক একেলগে ফেচবুক কৰি আছোঁ, হঠাৎ হোৱাটছএপৰ এটা মেছেজ আহিল, তাক আমি মিনিমাইজ কৰোঁ, মিনিমাইজ কৰি কিনে হোৱাটছএপ কৰোঁ, লগে লগে আপোনালোকৰ হাইকত এটা মেছেজ আহিল, তাতো আমি ৰিপ্লাই কৰিলোঁ, লগে লগে আপোনালোকৰ টুইটাৰত কিবা এটা মেছেজ আহিল, সেইটো ৰিপ্লাই কৰিলোঁ। মানে কি আমি মিনিমাইজ কৰি থৈ দিছোঁ, থৈ দি কিনে তাৰপিছত আমি কি কৰোঁ, কি বুলি কয়, বিভিন্ন ধৰণৰ আমি এপছ অ'পেন কৰোঁ, এই গেম খেলিলোঁ, মিনিমাইজ কৰি থৈ দিলোঁ। কিন্তু এনেকুৱা ধৰণৰ কৰিব নালাগে। একচুৱেলি মিনিমাইজ কৰি কিনে সেইবিলাকৰ কাটি দিয়াটো কিন্তু ভুল, সেইটো ক্ষেত্ৰতো মই বহুত কথা আছে, কিন্তু সেইখিনি আজি নকওঁ। কিন্তু কি আমি যেতিয়া এটা কাম কৰোঁ, আমি কিছুমান মোবাইলত আমি মাল্টিটাস্কিঙৰ কাৰণে কিছুমান প্ৰচেছৰ বা কিছুমান ৰেম অলপ কম হৈ যায়, যাৰ ফলত আপোনালোকৰ মোবাইলটো হেং মাৰিব পাৰে। সেইকাৰণে মাল্টিটাস্কিং পাৰা মানে কমকৈ ইউজ কৰক, মানে পাৰা পৰ্যন্ত মানে কি আপোনালোকে 2 বা 3টা এপছ একেলগে চলাব চেষ্টা নকৰিব। কেতিয়াবা কৰিব লগা হয়, কিন্তু যিমানখিনি পাৰে আপোনালোকে 3-4টা এপছ আপোনালোকে একেলগে ইউজ কৰিব চেষ্টা নকৰিব, যাতে আপোনালোকৰ মোবাইলটো হেং মানে কমকৈ মাৰে। আৰু আপোনালোকৰ বাবে লাষ্টত মানে শেষৰটো কথা ক'বলৈ ওলাইছোঁ, আমাৰ মোবাইলটোত যিখিনি ৰেম থাকে বা যিখিনি আমাৰ মোবাইলটো প্ৰচেছৰৰ কাৰণে বনোৱা আছে, সেই কিছুমান আমি এপছ আমাৰ কিছুমান ডাঙৰ মানে হেভি এপছ আছে, সেইবোৰ আমি ইনষ্টল কৰিলে আপোনালোকৰ মোবাইলটো হেং মাৰিব পাৰে। মানে কিছুমান এপছ আমাৰ এনেকুৱাকৈ আপগ্ৰেড কৰা হয় বা এনেকুৱাকৈ বনোৱা হয়, যিবিলাকৰ কাৰণে আমাৰ ভাল প্ৰচেছৰ এটা লগতে অলপ ৰেম থকাটো প্ৰয়োজনীয়। আমি যদি 2GB মোবাইলৰ আপুনি যদি এতিয়া এছফাল্ট 9 যদি ইনষ্টল কৰি দিওঁ, তেনেহ'লে 2GB মোবাইলৰ যিটো মোবাইল আছে, সেই মোবাইলটো হয়তো এছফাল্টটো আপোনালোকৰ ৰান কৰিব নোৱাৰিব। কিন্তু আমি যদি সেই ছেইম এছফাল্ট 9 যিটো গেম আছে, সেইটো যদি আমি যদি 4GB ৰেমৰ বা 3GB ৰেমৰ যদি মোবাইল এটা বা ভাল প্ৰচেছৰ মোবাইলত যদি আমি ইনষ্টল কৰোঁ, তেনেহ'লে সেইটো ধুনীয়াকৈ ৰান কৰিব। কাৰণ কিয়, কিছুমান আমি এপছ যিবিলাক আছে সেইবিলাক আমাৰ ৰেম অনুযায়ী আপগ্ৰেড কৰা থাকে। মানে এইটো ধৰক মানে এইটো যিটো সময় আছে, যিটো জেনেৰেশ্যন চলি আছে, সেই জেনেৰেশ্যনত কি ধৰণৰ মোবাইল বিক্ৰী হ'ব, সেই অনুযায়ী তেওঁলোকে এপটো বনায় বা সেই বস্তুবোৰ অনুযায়ী তেওঁলোকে আপগ্ৰেড কৰে। সেইকাৰণে আমি কিছুমান এপ যদি আপগ্ৰেড নোহোৱাকৈ চলিব পাৰোঁ, তেনেহ'লে আপগ্ৰেড নকৰাকৈ চলিব লাগে। আমি কি কৰোঁ, প্লে ষ্টৰত আমি কি কৰোঁ, অটো আপগ্ৰেড কৰি দিওঁ, যাৰ বাবে কিছুমান সকলোবোৰ এপছ আপগ্ৰেড হৈ থাকে, যিবোৰ কিন্তু আমি কিছুমান ইউজে নকৰোঁ। আপোনালোকৰ প্লে ষ্টৰটো আপগ্ৰেড হৈ থাকিব, হোৱাটছএপটো আপগ্ৰেড হৈ থাকিব। হয়, কিছুমান বস্তু আপগ্ৰেড কৰিব লাগে, এনেকুৱা নহয় যে আপুনি কোনো ধৰণৰ বস্তুৱে আপগ্ৰেড নকৰিব, কিন্তু যিমান বাবে প্ৰয়োজনীয়, মানে একদম বাধ্য নোহোৱা পৰ্যন্ত আপোনালোকে এপছবিলাক আপগ্ৰেড নকৰিব, যাতে আপোনালোকৰ মোবাইলটোৱে তাক ছাপৰ্ট কৰি ধৰি ৰাখিব পাৰে। সো এইবিলাক যদি আপোনালোক আজি যিখিনি টিপছ শিকাইছোঁ, সেই সকলোখিনি টিপছ আপোনালোকে ফ'ল' কৰক, লগতে আপোনালোকৰ বস্তুবিলাক ক্লিয়াৰ কৰি থাকক। মাজে মাজে ফোনটো আপোনালোকৰ ৰিবুট কৰক, মানে আপোনালোকৰ ৰিছেট নকৰিব। ৰিছেট কৰোঁতে প্ৰব্লেম আছে বহুত, ৰিছেট কৰিলে আপোনালোকৰ বহুত ফাইল ডিলিট হৈ যায়। চ' ৰিছেট কৰাৰ আগতে কিছুমান আপোনালোকৰ ইম্পৰ্টেণ্ট ডকুমেণ্ট থাকিলে আপোনালোকৰ লেপটপত বা কিছুমান আদাৰ যিবিলাক মেমৰি কাৰ্ড থাকে তাত বা আপোনালোকৰ ড্ৰাইভাৰ থাকে, সেইবিলাক ড্ৰাইভাৰত আপোনালোকে ৰাখি থৈ দিয়ক, যাতে আপোনালোকৰ যদি আপোনালোকে কিবা কাৰণে ৰিছেটো কৰে, তেনেহ'লে আপোনালোকৰ মোবাইলটো আপোনালোকৰ ইম্পৰ্টেণ্ট ডকুমেণ্টছখিনি ঘূৰাই পাব পাৰে। তো বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোত ইমানখিনিয়ে মই জনাব বিচাৰিছোঁ। আৰু আপোনালোকে এই টিপছকেইটা ফ'ল' কৰক। যদি ফ'ল' কৰি কিবা ফল নাপায়, তেনেহ'লে জনাব। আৰু যদি মোৰ মতেতো ফ'ল' পাবই লাগে, কাৰণ মই ইয়াৰ চলিউশ্যন পাইছোঁ। মই নিজে কিছুমান বস্তু মই প্ৰমাণ চাওঁ, নিজৰ মোবাইলটোতে কৰি চাওঁ। চ' কিছুমান বস্তু মই প্ৰুফ পাওঁ। চ' সেইকাৰণে আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। আৰু এনেকুৱা ধৰণৰ টেকনিকেল কথা জানি থাকিব লাগিব, মোবাইল টিপছ শিকি থাকিবলৈ যদি শিকিব মন আছে, তেনেহ'লে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু এই গ'ল স্ক্ৰীণত আপোনালোকে দেখা পাইছেনে, এইটো মাজতে গ'ল সেইটো আপোনালোকে প্ৰেছ কৰি দিয়ক, যাতে আপোনালোকে এইটো ছাবস্ক্ৰাইব কৰিব পাৰে। লগতে কাষৰ 2টা ভিডিঅ' মোৰ চাবলৈ নাপাহৰিব, যদি আপোনালোকে এই 2টা ভিডিঅ' মিছ কৰিছে। আগতে মোৰ দিয়া ভিডিঅ' এইকেইটা। বন্ধু বান্ধৱীসকল, আজিলৈ বাবে আকৌ লগ পাম কালি এটা নতুন ভিডিঅ'ৰ সৈতে। টাটা, বাই বাই, জয় আই অসম।